নমস্কাৰ, স্বাগতম জনাইছোঁ অসমীয়া ইউটিউব চেনেলটিলৈ। আজি মই এই ভিডিঅ'টিত আপোনালোকক লৈ আহিছোঁ দীপাৱলীৰ দিনা কৰিবলগীয়া কেইটামান সহজ উপায়ৰ বিষয়ে। আমি সকলোৱে গম পাইছোঁ দীপাৱলী 24 অক্টোবৰৰ দিনা পৰিছে, গতিকে এই দিনটোত আমি কৰিবলগীয়া বহুতো উপায় আছে, তাকে মই এই ভিডিঅ'টিত আপোনালোকলৈ আগবঢ়াম। ভিডিঅ'টি মনোযোগেৰে চাব, সম্পূৰ্ণকৈ চাব, লগতে চেনেলটিত নতুন যদি চেনেলটি ছাবস্ক্রাইব কৰিব, কাষত থকা বেল আইকনটো টিপি থ'ব যাতে মই দিয়া নতুন ভিডিঅ'বোৰ নটিফিকেশ্যন আপুনি পাই থাকে। আৰু যদি এই ভিডিঅ'টি আপোনাৰ ভাল লাগে এটা লাইক কৰিব, কিহৰ ওপৰত আৰু ভিডিঅ' দিলে আপোনালোক উপকৃত হ'ব তাৰ ওপৰত কমেণ্ট দিবলৈ নাপাহৰিব। বন্ধু বান্ধৱী আৰু আপোনাৰ পৰিয়ালবৰ্গৰ যেনেকৈ আপুনি এই উপায়খিনি কৰি উপকাৰ পাইছে, ঠিক তেনেকৈ তেওঁলোকৰ যদি উপকৃত হোৱাটো বিচাৰে তেতিয়াহ'লে ভিডিঅ'টি শ্বেয়াৰ কৰিব। এতিয়া আহক মেইন টপিকটোলৈ। দীপাৱলীৰ দিনা জ্যোতিষশাস্ত্ৰ মতে উল্লেখ আছে যে, আৰু জ্যোতিষীসকলেও কয়, দীপাৱলীৰ দিনা স্বয়ং মা লক্ষী মৰ্ত্যলৈ নামি আহে। মা লক্ষীক যদি আমি সন্তুষ্ট কৰিব পাৰোঁ তেতিয়াহ'লে মা লক্ষীয়ে সম্পূৰ্ণ বৰদান দিয়ে আপোনাক ধন সম্পদৰ কাৰণে। মা লক্ষীৰ কৃপাতেহে আমাৰ ধন প্ৰাপ্তি হয়। এই ভিডিঅ'টিত মই আপোনালোকলৈ 12টা উপায় আগবঢ়ালোঁ যি নেকি মা লক্ষীক সন্তুষ্ট কৰি আপুনি আপোনাৰ ঘৰখনলৈ ধন টকা পইচা অহাৰ বাট মুকলি কৰিব পাৰিব। দীপাৱলীৰ দিনা পুৱা ভাগতে, ব্ৰহ্মপুৱাতে নহ'লেও অন্ততঃ পুৱা ভাগতে গুলপীয়া ৰঙৰ বস্ত্ৰ পৰিধান কৰি কমল ফুল, গুলপীয়া কমল ফুল আৰু পঞ্চমৃত অৰ্থাৎ পায়স বনাই মা লক্ষীক আগবঢ়াব লাগে পুৱাতে, ব্ৰহ্মপুৱাতে। তেনেকৈ কৰিলে মা লক্ষী সন্তুষ্ট হয় আৰু মা লক্ষীৰ কৃপা গোটেই বছৰটোৰ কাৰণে আপোনাৰ ওপৰত থাকিব। লক্ষী পূজাৰ সময়ত, লক্ষী পূজাত যদি কুঁহিয়া, পদুম ফুল, পদুম ফুলৰ গুটি, নাগকেশৰ, আমলখি আৰু ঘিৰ মা লক্ষীৰ চৰণত আগবঢ়াব লাগে, তেতিয়া ধন আহিবলগীয়া বাট মুকলি হয়। দীপাৱলীৰ দিনা সন্ধিয়া এখন গুলপীয়া কাপোৰত যদি কেইটামান নাগকেশৰ আৰু 3টা বা 5টা কমল ফুলৰ অৰ্থাৎ পদুম ফুলৰ গুটি বান্ধি যদি ধন ৰখা ঠাইত আপুনি ৰাখে, অৰ্থাৎ তেজেৰীত ৰাখে, মইতো আপোনালোকক কৈছোঁ এই তেজেৰী বুলি আমি অকণমান হ'লেও ঠাই ৰাখিব লাগে, তাত আমি 1,00,000 টকা নাৰাখিলেও এটা অন্তত এটকীয়া কইনচ ৰাখিব লাগে। পাৰিলে তাত ধনতেৰাছৰ দিনা অনা ৰূপৰ যিটো মা লক্ষী কুবেৰ আৰু যি আমাৰ গণেশ থাকে তেনেকুৱা যদি এটা কইনচ আনি আমি ৰাখিব পাৰোঁ তেতিয়াহ'লেতো খুব ভাল, মা লক্ষী আকৰ্ষিত হয়। গতিকে সেই যে আপোনাৰ আলমাৰীৰ কাষত, বাকচৰ এটা চুকত মই যে এটা তেজেৰী আপোনালোকক কৰিবলৈ কওঁ, সেই ঠাইত আপুনি এই বস্তুটো ৰাখিব, চাব মা লক্ষী সন্তুষ্ট হ'ব আৰু আপোনাৰ ঘৰলৈ ধন অহাৰ যি বাট সেয়া মুকলি হ'ব। ধন টকা পইচা অহাৰ ক্ষেত্ৰত যদি আপোনাৰ কিবা বাধা বিঘিনি হৈ আছে তেতিয়া এই টোপোলাটোৱে আপোনাৰ পজিটিভিটি আনিব। দীপাৱলীৰ দিনা যদি পাৰে তেতিয়াহ'লে এগৰাকী বোৱাৰী, যিগৰাকী বোৱাৰী নতুন গাভৰু হৈ আছে, সন্তান জন্ম হওক বা নহওক কিন্তু গাভৰু, তেওঁৰ গিৰিয়েক আছে, তেনেকুৱা ধৰণৰ এগৰাকী মহিলাক আনি ঘৰত ভোজন কৰাওক, মিঠা বস্তু খুৱাওক আৰু পাৰিলে এখন লাল বস্ত্ৰ দান কৰক। এনেকুৱা কৰিলে মা লক্ষী প্ৰসন্ন হয়। ব্যৱসায় বাণিজ্য বা আপোনাৰ যতে যায় যিকোনো কামতে বাধা আহে ধন টকা পইচাৰ ক্ষেত্ৰত, কিবা যদি আপুনি ভাবিছে যে নিগেটিভিটি আহিছে বা যি কাৰণেই আপোনাৰ ধন অহা বাটত বাধা নাহক কিয়, এই দীপাৱলীৰ দিনা যদি এটুকুৰা ফিটকিৰে কৰে এই উপায় তেতিয়াহ'লে আপোনাৰ জীৱনৰ পৰা এই বাধা দূৰ হ'ব। কি কৰিব, এটুকুৰা ফিটকিৰি আপুনি সোঁহাতৰ মুঠিত ল'ব, লৈ নিজৰ ভৰিৰ পৰা মূৰলৈকে ক্লক ৱাইজত আপুনি 7 পাক ঘূৰাব, ঘূৰাই আপুনি যেতিয়া এই কামটো কৰিব তেতিয়া আপুনি হয় মুকলি আকাশৰ তললৈ যাব, মুকলি আকাশৰ তল লাগিব, হয় আপুনি চোতাললৈ যাওক, নহয় আপুনি চটৰ ওপৰলৈ যাওক। তাৰপিছত 7 পাক এনেকৈ ঘূৰাই আপুনি আগফালে মূৰ কৰিব, পূবফালে প্ৰথমতে মূৰ কৰি ল'ব, পূবফালে আপোনাৰ যিফালেই নাথাকক লাগিলে, তাৰপাছত 7 পাক ঘূৰোৱাৰ পিছত আপুনি যদি আপুনি পূবফালে আহিবলগীয়া হয় তেতিয়াহ'লে আহিব, অৰ্থাৎ ঘৰৰ ভিতৰলৈ আহিবলৈ আপুনি মূৰ কৰিব আৰু পিছলৈ ওপৰলৈ দলিয়াই দিব, পিছলৈ
কিন্তু ওপৰলৈ, যাতে ওপৰলৈ দলিয়াওঁতে আপোনাৰ মাথাতে নপৰে সেইটো লক্ষ্য ৰাখিব, যাতে পিছত পৰে ওপৰলৈ দলিয়াই পিছৰ ফালে ওপৰলৈ দলিয়াই দিব। তাৰপিছত পিছলৈ ঘূৰি নোচোৱাকৈ আপুনি ঘৰলৈ গুচি আহিব। মনতে আপুনি এটা কথা ক'ব, ইয়াৰ পাছৰ পৰা মোৰ ব্যৱসায় বাণিজ্যত মা লক্ষীৰ কৃপা বৰিষণ হ'ব, মোৰ ধন টকা পইচা যেনিয়েই যাওঁ তেনিয়েই পাম। এনেধৰণৰ পজিটিভিটি মনলৈ আনি এই কাম কৰিব চাব, আপোনাৰ ব্যৱসায় বাণিজ্যত আপুনি ভবাতকৈ বহুত বেছি ফলাফল লাভ কৰিব। গোটেই বছৰ জুৰি আপোনাৰ ঘৰখনৰ মা লক্ষীৰ কৃপা পাবলৈ মা লক্ষীৰ ফটোত কমল ফুল অৰ্থাৎ পদুম ফুলৰ গুটিৰ মালা বনাব লাগে আৰু সেই মালা মাৰ ফটোৰ ওপৰত লগাই ৰাখিব লাগে গোটেই বছৰটোৰ কাৰণে। যদি আপুনি পাৰে পিছৰ বছৰত পুনৰ দীপাৱলীত সেই মালাডাল সলাব পাৰে, সেইডাল আপুনি পানীত উটুৱাই দিব পাৰে, নহ'লে আপুনি সেই মালাৰখিনিকে পুনৰ গংগা জলেৰে সেইখিনি শুদ্ধ কৰি আকৌ মালা নতুন ৰছীত আকৌ পুনৰ মালাডাল ধাগাডাল আপুনি অৰ্থাৎ ৰছীডাল সলাব, তাত আপুনি পুনৰ সেই গুটিখিনিৰে মালা বনাই সেইদিনা দীপাৱলীৰ দিনাই আকৌ মা লক্ষীৰ ফটোখনত আপুনি লগাই ৰাখিব, গোটেই বছৰটোৰ কাৰণে লগাই ৰাখিব। দীপাৱলীৰ দিনা ৰুদ্ৰাভিষেক কৰাটো এটা খুব গুৰুত্বপূৰ্ণ কথা। জ্যোতিষশাস্ত্ৰ মতে ৰুদ্ৰাভিষেক যদি আপুনি অৰ্থাৎ ৰুদ্ৰাক্ষৰক যদি আপুনি কুঁহিয়াৰ ৰস বা গাখীৰ গৰু গাখীৰ পিয়ৰ গৰু গাখীৰে বা মৌজোলেৰে যদি অভিষেক কৰে তেতিয়াহ'লে মা লক্ষীৰ কৃপা বৰিষণ হয়। লগতে এই যে ৰুদ্ৰ অভিষেক কৰিলে, মই ৰুদ্ৰাক্ষৰটো আমাৰ ৰাখিবলৈ কওঁৱেই, সেই ৰুদ্ৰাভিষেক যেতিয়া কৰে তাৰ পাছত সেই ৰুদ্ৰাক্ষৰকেইটা আপুনি নিজৰ তেজেৰে ৰাখিব পাৰে। প্ৰতি বছৰে সেই ৰুদ্ৰাক্ষৰকেইটা উলিয়াই গংগা জলেৰে পবিত্ৰ কৰি পুনৰ অভিষেক কৰি আপুনি আপোনাৰ তেজেৰিত ৰাখিব পাৰে। ৰুদ্ৰাক্ষৰ কেতিয়াও বাহি নহয়, কেতিয়াও বেয়া নহয়। দীপাৱলীৰ দিনা পংগু, দৰিদ্ৰ বা অনাথ ব্যক্তিক, এনেকুৱা ধৰণৰ ব্যক্তিক যদি আপুনি ভোজন কৰায় বা বস্ত্ৰদান কৰে তেতিয়াহ'লে মা লক্ষী প্ৰসন্ন হয়। এনে কৰিলে, এনেকুৱা যেতিয়া আপুনি কৰিব, পংগু গৰীব বা দৰিদ্ৰ অনাথ ব্যক্তিক যেতিয়া আপুনি খুৱাব বা বস্ত্ৰদান কৰিব, ছ'চিয়েল মিডিয়াত ব্যয়বহুল নকৰিব, অন্তৰেৰে একদম হৃদয়েৰে হৃদয়ংগম কৰি তেওঁলোকক যদি ভোজন কৰায় বস্ত্ৰদান কৰে, তেনেলোকক কোনো স্বাৰ্থ নৰখাকৈ যেতিয়া কৰিব, তেনেলোকক মা লক্ষী চাৰি হাতে তেওঁৰ ধন সেই ব্যক্তিৰ ওপৰত তেওঁ দিয়ে। চাৰি হাতে যেতিয়া মা লক্ষীয়ে দিব, আপুনি দুহাতে লৈ শেষ কৰিব নোৱাৰিব। কিছুমান ব্যক্তি চাবচোন ইমান ধনী, তেওঁলোকৰ টকা যেনিয়ে যায় তেনিয়ে টকা, টকা যেন টকাহে টকা তেওঁলোকৰ। গতিকে তেনেকুৱা হ'বলৈ আপুনিও নিস্বাৰ্থ হ'ব লাগিব, তেনেলোককহে মা লক্ষীৰ কৃপা পৰিব। দীপাৱলীৰ দিনা দিনৰ ভাগতে যদি বটবৃক্ষৰ তলত বটবৃক্ষৰ ছাঁত থকা যিকোনো পুলি যদি বটবৃক্ষৰে পুলি হয় তেতিয়াহ'লেতো বহুত ভাল। যদি আপুনি বটবৃক্ষৰ পুলি নাপায়, সেই বটবৃক্ষৰ তলতে যি পুলিয়ে হৈ নাথাকক কিয়, তাৰে এটা পুলি ধুনীয়াকৈ উঠাই আনিব লাগে। আনি ঘৰৰ গামলাতে হওক, নিজৰ বাৰীতে হওক, মাটিতে হওক লগাব লাগে। যেনেকৈ সেই গছডাল বাঢ়ি যাব, তেনেকৈ আপোনাৰ ঘৰখনলৈও ধন সমৃদ্ধি বাঢ়ি যাব। মা লক্ষী বৰ চঞ্চল। যি জেগা বেয়া হৈ থাকে, ঘৰখন যদি আপোনাৰ বেয়া হৈ থাকে, সুগন্ধি নাথাকে, দুৰ্গন্ধ আহি থাকে, যিখন ঘৰত সদায় কাজিয়া পেচাল গৃহকণ্ডল লাগি থাকে, সেই ঘৰত কোনো কাৰণতে মা লক্ষীক আপুনি ৰাখিব নোৱাৰে। মা লক্ষী তেনে স্থানত কেতিয়াও বাস নকৰে। যিখন ঘৰত পুৰুষে মহিলাগৰাকীক কথাই হওক বা শাৰীৰিকভাৱেই হওক বা মানসিকভাৱেই হওক কষ্ট দি থাকে, সেইখন ঘৰত মা লক্ষী কেতিয়াও বাস নকৰে। আপোনাৰ ঘৰৰ লক্ষী আপোনাৰ পত্নী, আপোনাৰ মা, ঘৰখনৰ মহিলাগৰাকীয়ে আপোনাৰ ঘৰখনৰ লক্ষ্মী হয়। তেওঁ যিমান সন্তুষ্ট হৈ থাকিব সিমান মা লক্ষী সন্তুষ্ট হৈ থাকে। আৰু ঘৰখনৰ মহিলাগৰাকীয়েও এনেকুৱা বাতাৱৰণ সৃষ্টি কৰিবলৈ চেষ্টা কৰিব লাগে যাতে ঘৰখনত কেতিয়াও গৃহকণ্ডল নহয়। সদায় ঘৰখনৰ মহিলাগৰাকীয়ে নিজকে সজাই পৰাই সুন্দৰ কৰি ৰাখিব লাগে, যাতে আপোনাৰ মুখলৈ চালেই কিবা এটা যেন মন শান্তি পাওঁ। মা লক্ষীৰ মুখখনলৈ চাবচোন, আমাৰ চাই থাকিলেই হেঁপাহ নবলোৱা নিচিনা। ঠিক তেনেকৈ ঘৰখনৰ মহিলাগৰাকীয়ে সদায় নিজকে সজাই পৰাই ৰাখিব লাগে। ফটাই লাগিলে বস্ত্ৰখন পুৰণিয়ে হওক,
সদায় ধুই পখালি সেইখন পৰিষ্কাৰকৈ পৰিধান কৰিব লাগে, খুব মুকলিকৈ থাকিব লাগে, তেতিয়া মা লক্ষী সেইখন ঘৰৰ পৰা যাবলৈ মন নকৰে। মই আশা কৰিছোঁ দীপাৱলীৰ দিয়া এই উপায়কেইটা কৰি আপোনালোক উপকৃত হ'ব, যেনেকৈ কৈছোঁ তেনেকৈ মানিব। পুনৰ লগ পাম আন এটা গুৰুত্বপূৰ্ণ ভিডিঅ'ৰ যোগেদি। আজিলৈ আহোঁ, নমস্কাৰ।